Assam Vidhan Sabha, Kamani, ASEAN और अन्य पड़ोसी देशों के साथ अच्छे संबंध तथा शिक्षा की सीमा। प्रथम दिनाय खड़नाद उत्तप्त परिस्थिति। बहु साइलेंट प्लीज। परियोजना के लिए अपने क्षेत्रीय भागीदार के रूप में MSME की प्रतिस्पर्धात्मकता को बढ़ाना है। आरंभ करिए भाषण सामरिले राज्यपाले। माननीय अध्यक्ष महोदय, मैं अपना यह भाषण सदन के पटल पर रखता हूं, आपकी स्वीकृति। साह मेलु बर्जन विरोधी दुखन कोई नतुन विधेयक उत्थापन सदनत नतुन पेंशन नीति बातिल करा जधे मधे उच्छेद चलुआ बंध कराके धरी विभिन्न दाबीर समर्थनत सदनर बाहिरे भितरे पुनर हरब हल राज्यर विरोधी शिविर। বিরোধী শিবিৰৰ এই উত্তাল প্ৰতিবাদৰ বাবে সোমবাৰে অসম বিধানসভাৰ বাজেট অধিৱেশনৰ প্ৰথম দিনাই অসমীয়াতে ভাষণ আৰম্ভ কৰিয়েই সামৰিবলগীয়া হ'ল ৰাজ্যপাল গুলাবচন্দ কাটাৰিয়াই। मुझे यकीन है शांति, प्रगति और समृद्धि की एक नई युग की शुरुआत होगी। साथ ही राज्यों की ज्वलंत और प्रगतिशील राज्य के रूप में परिवर्तन हेतु एक रोडमैप तैयार करने परदायक सिद्ध होगी और अन्य पड़ोसी देशों के साथ अच्छे संबंध तथा शिक्षा की सीमा जागरूकता आदि क्षेत्र में संबंध में मजबूत करेगा। मैं अपना यह भाषण सदन के पटल पर रखता हूं। राज्यपाल भाषणेर आरम्भ हय बछर प्रथमखन विधानसभार अधिवेशन। सेई मर्मे निर्धारित सूची अनुसरी राज्यपाल गुलाबचंद कटारियाई सोमवारे सदनक सम्बोधन करे। विधानसभा কিন্তু ৰাজ্যপালে সদনক সম্বোধন কৰি আগুৱাবলৈ নাপালেই ৰাজ্যপালৰ ভাষণত ন্যায়ৰ বতৰা নথকাৰ অভিযোগত সদনৰ বাহিৰে ভিতৰে প্লেকাৰ্ড প্ৰদৰ্শন কৰি প্ৰতিবাদ সাব্যস্ত কৰে বিৰোধীয়ে। ৰাজ্যপাল ডাঙৰীয়াই ভাষণ দিবলৈ আৰম্ভ কৰিলে আৰু আমাক তাৰ প্ৰতিলিপি দিয়া নাই, প্ৰথম কথা। দ্বিতীয় কথা, তেখেতৰ গতিশীলতাৰ কথা কৈছে। এটা প্ৰথমে আমি শুনিবলৈ পালোঁ, যিখিনি শুনিলোঁ আমি কোনো গতিশীলতা দেখা নাই আৰু আমি বিচাৰিছোঁ ন্যায়। অসমৰ বিধানসভাখনৰ দায়িত্ব হ'ল অসমৰ জনগণৰ প্ৰতি ন্যায় কৰা। এই অন্যায়ৰ আমি প্ৰতিবাদ কৰিছোঁ আৰু গভৰ্ণৰ ভাষণত কোনো ধৰণৰ অসমৰ ন্যায়ৰ কথাই নাই। পাছত উপায়ন্তৰ হৈ আৰম্ভ কৰিয়েই ভাষণ সামৰিবলগীয়া হ'ল ৰাজ্যপালে। राज्यपालर सम्मानार्थे आयोजन करा चाह मेलলৈ विरोधीको आमंत्रण जनाई विधानसभार अध्यक्षই किन्तु এই आमंत्रण प्रत्याख्यान करे राज्यर विरोधी शिविरे। राहुल गांधीर ऊपर एनेधरणेरे अबांछित केस जापि दिसे, उपेन बराकर अबांछित ए सरकारखনৰ লগত একেলগে বহি চাহ খোৱাৰ পৰিৱেশ নাই। সেইকাৰণে আমি চাহ অনুষ্ঠানটো আজি আমি বয়কট কৰিছো। অৱশ্যে চাহ বিৰতিৰ পাছত সদন সকলমে পৰিচালিত হয়। সেইমৰ্মে বাজেট অধিৱেশনৰ প্ৰথম দিনাই বিভিন্ন কমিটিৰ প্ৰতিবেদনসমূহৰ লগতে মুখ্যমন্ত্ৰীৰ হৈ সংসদীয় পৰিক্ৰমা মন্ত্ৰী পিয়ুষ হাজৰিকাই দি আছাম পাব্লিক এক্সামিনেশ্যন মেজাৰ্ছ ফৰ প্ৰিভেনশ্যন অৱ আনফেয়াৰ মিনছ ইন ৰিক্ৰুটমেণ্ট বিধেয়ক আৰু পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই দ্য আছাম টুৰিজম ডেভেলপমেণ্ট এণ্ড ৰেজিষ্ট্ৰেশ্যন শীৰ্ষক বিধেয়ক দুখনো সদনত পৃথকে পৃথকে উত্থাপন কৰে। ভিডিও জাৰ্নালিস্ট পুলকেশ পাঠক আৰু যতীন বৰাৰ সৈতে মুকুটৰা ৰিপৰ্ট ND24। House is adjourned till 9:30 am on 6 February 2024. আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।